বুকাখাতৰ এটা চৰকাৰী বিভাগ যিটো বিভাগত সংঘটিত হৈছে ব্যাগুম কেলেংকাৰী, য'ত জ্যেষ্ঠ সহায়কজনে হিতাধিকাৰী নিৰ্বাচন সমিতিৰে মিলি ব্যাগুম কেলেংকাৰী সংঘটিত কৰিছে। আৰু সেই কাৰ্যালয়টোৱেই হৈছে অসম চৰকাৰৰ মহকুমা কল্যাণ বিষয়াৰ কাৰ্যালয়। কাৰ্যালয়টোৰ জ্যেষ্ঠ সহায়ক পূৰ্ণকান্ত লয়িঙে বিভিন্ন সময়ত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা বোকাখাত মহকুমা সমিতিৰ। অনুসূচিত জাতিৰ হিতাধিকাৰীৰ বাবে অহা টিনপাত, চিলাই মেচিন, চাইকেল আদি বিতৰণত জ্যেষ্ঠ সহায়ক পূৰ্ণকান্ত লয়িঙে ব্যাপক কেলেংকাৰী কৰাৰ অভিযোগ ছাত্ৰ সংগঠনটোৰ। পূৰ্ণকান্ত লয়িঙৰ শাস্তিমূলক বদলি আৰু কেলেংকাৰীৰ উচিত তদন্তৰ দাবীত মঙলবাৰে সংগঠনটোৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। পৰিতাপৰ কথা যে কাৰ্যালয়টোত প্ৰায়ে বিষয়া কৰ্মচাৰীৰ লগতে নিৰ্বাচন সমিতিৰ সদস্যসকল উপস্থিত নাথাকে, যাৰ ফলত বিভিন্ন কামত দূৰ দূৰণিৰ পৰা অহা হিতাধিকাৰীয়ে নিজৰ অভাৱ অভিযোগ দৰ্শাবৰ বাবে কাৰোৰে সাক্ষাৎ লাভ কৰিব নোৱাৰে। মঙ্গলবাৰে ধৰ্ণা কাৰ্যসূচীৰ সময়তো কাৰ্যালয়টোত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বাহিৰে কোনোৱে উপস্থিত নাছিল। মহকুমা কল্যাণ কাৰ্যালয় যিটো বিষয়া কাৰ্যালয় আছে, এই কাৰ্যালয়ত অগাধ দুৰ্নীতি সংঘটিত হৈছে। যিসকল অনুসূচিত জাতিৰ দৰিদ্ৰ হিতাধিকাৰীৰ কাৰণে তিন পাতকে আদি কৰি যিবোৰ হিতাধিকাৰী আঁচনিত অন্তৰ্ভুক্ত এককালীন সাহাৰ্য আহে, এই সাহাৰ্যবোৰ দিয়াৰ নামত তেওঁলোকে ঘোচ লয়। আৰু বিশেষকৈ চৰকাৰীভাৱে যদি তিনপাত দিব আহে দুবান্দোল, তেওঁলোকে তিনপাত দিয়ে এবান্দোল আৰু মানুহৰ পৰা চহী কৰালৈ দুবান্দোল। তাৰোপৰি আজি প্ৰায় এসপ্তাহমানৰ আগত আমি টিভিত দেখা পাইছোঁ এই বছৰ ডেট 156টা টিং অন্তৰ্ধান হৈছে, মানে নাইকিয়া হৈছে, তেওঁলোকে চুৰ কৰি বিকিছে। যিহেতু এইটো এই বছৰ ডাটা, কিন্তু তাৰ আগৰ পৰা যে কিমান ইয়াত লুটপাত চলি আছে তাৰ কিন্তু হিচাপ পত্ৰ আজিলৈকে নাই। সেয়ে আজি আমি ইয়াত প্ৰতিবাদী কাৰ্যসূচীস্থলীৰ পৰা আমি আহ্বান জনাইছোঁ চৰকাৰক যে পূৰ্ণলৈংগলা ব্যক্তিজনক শাস্তিমূলকভাৱে এবাৰ বদলীকৰণ কৰিব লাগিব। আৰু লগতে পূৰ্ণলৈংগে যিদিনাখনে এই কাৰ্যালয়ত জইন মানে যোগদান কৰিছে, সেইদিনাখনৰ পৰা আজিলৈকে প্ৰতিটো বস্তুৰ হিচাপ তন্নতন্নকৈ আমাক ৰাজহুৱাভাৱে দিব লাগিব, অন্যথা আমি ইয়াতকৈ প্ৰতিবাদী কাৰ্যসূচী কৰিবলৈ বাধ্য হ'ম। এই কাৰ্যালয়ৰ তেওঁ বিষয়া আৰু তেওঁৰ তদাৰকতে সমগ্ৰ বস্তু বিতৰণ বা গোটেই ছিষ্টেমটো চলি আছে। আহিলে কেইবাদিনো আহিছোঁ, আজিলৈকে চাৰিদিন হ'ল আহিছোঁ, মানুহ নাপাওঁ, খালী নাই বুলি কয়, কাগজ পত্ৰ দিবলৈ আহোঁ, টিংপাত পায় মানুহে, আমি বা কিবা পায় মেচিন পায় আহোঁ সুধিবলৈ, তাৰ বিষয়ে আমি বোলো কিবা জানো নেকি, মানুহে নাপাওঁ অফিচত, কোনোৱে নাপাওঁ মানুহ, এজন বহি থাকে সেইজনে ক'ব আমি তাৰ বিষয়ে একো নাজানো, ছাৰহঁত নাই, আজি আছে নাই, আজিও নাই, আজি ৰাস্তাত গৈ পেলাই এজনে ক'লে বোলে ৰাস্তাত ৰৈ আছে, এনেকৈ ক'লত ৰাস্তাত গৈ পালোগৈ, কিন্তু মানুহজনে কি ক'লে কি নক'লে গুচিয়ে গ'ল, লগ নাপাওঁ, আমি আহিলে কোনোদিনে লগ নাপাওঁ। বোকাখাতৰ পৰা মনালিছা শইকীয়াৰ ৰিপৰ্ট, দৈনিক টাইমছ।